ओए हेलो फ्रेंड्स, कैसे हो आप लोग? आशा करता हूँ आप लोग भले से। आज मैं अनबॉक्सिंग करेंगे बहुत जनप्रिय हो उठा एटी पुरानी सम्पद বুলি কওঁ আমি সেইটো হৈছে जुगान्तर बिरी। তাকে আজি মই আপোনালোকৰ সন্মুখত আনবক্সিং কৰি দেখুৱাম। চলিয়ে শুরু करते हैं। এইটো হেই जुगान्तर बिरी পেকেটটো এমেজিঙত নাপাই মই কিবা কৰি গুগলৰ পৰা অৰ্ডাৰ দি আনিছোঁ। চাওক ভিতৰত কি আছে। প্ৰথমে বস্তাত আহিছে এইটো। প্ৰথমে মই এইটো খুলি লওঁ। বহুত টান দিছে। जुगान्तर बिरी আগতে পেকেটত আহিছিল, আজিকালি বস্তাত আহে। এইডাল ৰছী এটা পেলাই দিলোঁ। তাৰপিছত বস্তাটোৰ ভিতৰত চাওঁ কি কি আছে। এই একেবাৰে তলত जुगान्तर बिरी আৰু এখন কাগজো আছে। চাওঁ কি কি উল্টাই দিওঁ মই। তাতে কি কি বস্তু আছে। এখন কাৰ্ডো আহিছে আৰু जुगान्तर बिरी। আমি বিৰিখিনি নাচাওঁ, বিৰিৰ পেকেটটো প্ৰথমে কাগজখন কি লিখি আছে চাওঁ। কাগজখনত এইবিলাক পাছত পঢ়িম। চাওক এনেকৈ এখন আপোনালোকে অৰ্ডাৰ দিলে গুগলত এনেকুৱাকৈ এখন কাৰ্ড আহিব। কাৰ্ড মানে এখন আপোনালোকে কেনেকৈ খুলিব তেনে কি কি তেনে আছে গোটাই ধৰিব। প্ৰথম আমি চাওঁ जुगान्तर बिरी। চাওক 3240 বুলিও লেখা আছে কিবা। আজিকালি এই বিৰিবোৰ ডুপ্লিকেটে হ'ল। আগৰ দিনৰ আমাৰ আটাতে যিবিলাক খাইছিল এইবিলাকৰ ভিডিঅ' বেছি আছিল। তথাপিও মই আপোনালোকক খুলি দেখুৱাম। বিৰিৰ কথা ক'বলৈ হ'লে আজিকালি এটা চিগাৰেটত 10 টকা লাগে কিবা লাগে, কিন্তু এই जुगान्तर बिरीৰ পেকেটটো 10 টকা আৰু বেছিও থাকে। সহজতে আমি বা কম পইচাতে আমি খাব পাৰোঁ। আজিকালি এইটো এটা আহিছে, এইটো মই খুলি আছোঁ। আজিকালি ল'ৰাবিলাকৰ বিৰি খোৱা হৈছে। আজিকালি চিগাৰেটৰ যি দাম, তথাপিও কিছুমানে চিগাৰেট খায়, তথাপিও মই চাই দি আছোঁ। আৰু পেকেটত দুনিয়াৰ নীলা নীলা আখৰেদি কিবা লেখা আছে। চাওক মই ফ'কাছ কৰি দি আছোঁ। চব जुगान्तर बिरी আৰু 3240 বুলি লেখা আছে। প্ৰথমে মই এনেকৈ খুলি আছোঁ। এনেকৈ মই খুলি আছোঁ। খুলি লওঁ जुगान्तर बिरी। চাওক এইটো প্ৰথমে এনেকৈ আপুনি হাতখন ল'ব আৰু এনেকৈ টানি দিব। বেছিকৈ আঠা মাৰা আছে। এনেকৈ খুলি দিব। এনেকৈ খুলিব। ধুনীয়াকৈ খুলিব, যাতে বিৰি এইডাল কষ্ট নাপায়। এনেকৈ ধুনীয়াকৈ এনেকৈ খুলিব। ওলাইছে এই তলি যা। ওলাইছে এনেকৈ ধুনীয়া। কাৰোবাৰ কোনোবা মানুহৰ ছবি আছে, আপোনালোকক মই দেখুৱাম। এইটো কোনোবা হয় নাজানো। চাওক আপোনালোকে ভালকৈ। তাৰপিছত আপুনি এনেকৈ ধৰি কিনে এনেকৈ ওলটাই দিব। তাৰপিছত পেকেটটো চাব। পেকেটত দুনিয়াৰ এই লেখা আছে। আৰু বিৰিগিলা আগত দিন চাওক এনেকুৱা আৰু এনেকুৱাকৈ গোটেইগিলাৰ বান্ধি কিনে নীলা ৰছীৰে বান্ধি দিছে। তাৰপিছত এনেকুৱাকৈ ধুনীয়াকৈ খুলিব, যাতে বিৰিগিলাই ভাঙি নাযায়। এনেকৈ ধুনীয়াকৈ খুলিব আৰু এনেকৈ ধৰি কিনে এনেকৈ দাঙি দিব। তেতিয়া ধুনীয়াকৈ খোলা যাব। দিয়া চাব। চাওক এই ধুনীয়াকৈ কিবা কাগজৰ নহয়, চৰি, কিবা গছৰ পাত হয়। আৰু ভিতৰত আমি কি কি আছে চাম। প্ৰথমে আমি এডাল বিৰি ল'ম আৰু বাকীখিনি থৈ দিম। চাই থাকক। প্ৰথমে আপুনি বিৰিটো খুলি এনেকৈ এই ৰঙা ৰছীডাল ভালকৈ এনেকৈ খুলিব। খুলি কিনে আপুনি এই যি আছে এই পাক খুৱাই এনেকুৱাকৈ আপুনি খুলিবলৈ চেষ্টা কৰিব। বহুত আঠা হয় এইবিলাক চাব। এইবিলাক কিবা চাধাৰ নিচিনা নাজানো। এনেকৈ খুলিব। চাওক এইটো হৈছে আমাৰ আটা বৈ হাতে খোৱা বিৰি। এইবিলাক গাছৰ পাতৰ দৰে আছে। ডাইৰেক্ট ঘিৰো নাই। চাওক এই চাওক কোকগাল হাতখন এইটো চাওক। ফ'কাছ কৰি দি আছোঁ মাটিত থৈ কিনে। এই কিবা গাছৰ পাতটো বিৰিৰ ভিতৰত দেখিলে। আৰু মই দেখুৱাই আছোঁ। কিন্তু পাতটো কি কৰোঁ এতিয়ালৈকে জানিব পৰা নাই মই, তথাপিও আপোনাক চেষ্টা কৰি আছোঁ। আপোনালোকে দেখিলে যে মই কেনেকৈ এক পেকেট जुगान्तर बिरी আনবক্সিং কৰি দেখালোঁ। আজিকালি বহুতেই চিগাৰেট নাখায়ে। কম পইচাত হয় এইটো। তোমাৰ আজিকালি ক'বলৈ গ'লে 10 টকাত এটা চিগাৰেট। এতিয়া এই 10 টকাত মই কিনি আনিলোঁ গুগলৰ পৰা।
অৰ্ডাৰ দি 1 ডাল 2 ডাল 3 ডাল 4 ডাল 5 ডাল 6 ডাল 7 ডাল 8 ডাল 9 ডাল 10 ডাল 11 ডাল 12 ডাল 13 14 15 16 17 18 ডাল থাকে ভাবি চাওক আপুনি যে 18 ডাল চিগাৰেট কিনিব লগা হ'লে 180 টাকা লাগিব আমি এই 10 টকাতে আমি 18 ডাল বিৰি পাইছোঁ তেতিয়া কিনা ভাল বস্তু এইটো আপোনালোকে ভাবি চাওক আজিকালি ল'ৰাবিলাকে মোৰ মতে হ'লি মই হেৰি ক'ব যোৱা নাই বিৰি খাব লাগে বিৰিৰ দাম কম কিবা আৰু ইণ্টাৰেষ্ট আছে মই দেখুৱাম আপোনালোকক কেনেকৈ বিৰিটো জ্বলায় আৰু কেনেকৈ খায় আৰু মই এই বিৰিৰ কেনেকৈ অৰ্ডাৰ দিব পাৰি মই ডিছক্ৰিপশ্যনত দিম আপোনালোকে চাব প্ৰথমতে আপুনি বিৰিটো জ্বলাবলৈ হ'লে আপোনাক এটা মেচ লাগিব আপুনি চাওক চাবি মেচত আপুনি এডাল এনেকৈ কাটি ওলাই ল'ব আৰু এটা আপুনি এনেকৈ বিৰি ল'ব প্ৰথমে বিৰি ল'ব তাৰপিছত আপুনি এনেকৈ মুখত ল'ব থুচু ল'ব নালাগে বেয়া যে বিৰিডাল এনেকৈ ল'ব লৈ কিনে আপুনি প্ৰথমে এনেকৈ জেচিটো মাৰি ল'ব এনেকৈ মাৰি লৈ কিনে আপুনি অলপমান এনেকৈ মল দৰে লৈ কিনে আপুনি হুপি দিব যিখিনি চলিলে মই নতুন যে সেইকাৰণে কৰিছে আপোনালোকে চেষ্টা কৰিব মই চেষ্টা কৰি আছোঁ তথাপি আপোনালোকক জ্বলাবলৈ কেনেকৈ বিৰিটো জ্বলায় এনেকৈ আপুনি হুপি দিব লৈ কিনে আপুনি হুপি দিব কি সুন্দৰ কৰি জ্বলি গৈছে আপোনালোকে দেখিলে যে এনেকুৱাকৈ সুন্দৰ কৰি দিব আৰু আপুনি ধুনীয়া কৰি এনেকৈ এটা মাৰিব ঠিক আছে মই বেছি নাখাওঁ আৰু বেয়া কথা হ'ব সুন্দৰ ফ্ৰেণ্ডছ আপোনালোকে মই আনবক্সিং কৰি দেখুৱালোঁ যে পিয়'ৰ যুগান্তৰ বিৰি যদি ভিডিঅ'টো বৰিং হোৱা নাই বৰিং মোৰ মতে নহয় মই জানো যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰক কিবা যেন মই কিবা বেয়া কৰি আৰু কিবা হেৰি কৰিছোঁ তেতিয়া কমেণ্ট কৰক জনাওক মোক কি মই বেয়া কৰিলোঁ আৰু মোৰ এনেকুৱা ফানি ভিডিঅ' চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক আজিলৈ এৰিছোঁ জয় শ্ৰীৰাম